ছ এইটো জুবিন গাৰ্গে যিহেতু এগৰাকী শিল্পী আৰু সকলোৱে তেখেতক ভাল পায় তেখেতে আচলতে এইচব বক্তব্যৰ পৰা আঁতৰি থাকিব লাগে কাৰণ কিয় তেওঁ অকল অসমৰ শিল্পী নহয় তেওঁ ভাৰতৰ শিল্পী আৰু এই কা বা চিয়ে চিয়েখন অকল অসমৰ কাৰণে প্ৰস্তুত হোৱা নাই চিয়েটো প্ৰস্তুত হৈছে সমগ্ৰ ভাৰতবৰ্ষৰ যি পাঁচটা ধৰ্মৰ লোকসকলক যাতে আগন্তুক নিৰাপত্তা যাতে দিব পৰা যায় তাৰ কাৰণে প্ৰস্তুত কৰা হৈছে আজি ইজৰাইলত যেনেকুৱাকৈ ইহুদীসকল যি ৰাষ্ট্ৰতে নাথাকে কিয় যেতিয়া তেওঁলোকে সংকটত পৰিব তেওঁলোকে নিজৰ দেশত গৈ পেলাই তেওঁলোকে উইডাউট ভিছা তেওঁলোকে তাত যাব পাৰে গতিকে আমাৰ যিসকল ভাৰতৰ মানুহ আছে আজি বাংলাদেশত যিসকল আছে আমাৰ কোচ ৰাজবংশী মূলৰ মানুহ আছে ৰাভাসকল আছে গাৰৌসকল আছে তেওঁলোকে খিলঞ্জীয়া নহয় নেকি তে বাংলাদেশৰ যদি সেই মোৰ ৰাভাসকল যদি গাৰৈসকল ৰাজবংশীসকলক যদি আনিবলগীয়া হয় তেতিয়া আমি বাধাৰিব পাৰিম নেকি বা আমি খিলঞ্জীয়া হিচাপে কেনেকৈ বাধা দিব পাৰিম কাৰণ আপুনিও কোচ ময়ো কোচ আপুনিও ৰাভা ময়ো ৰাভা আপুনিও গাৰোঁ ময়ো গাৰোঁ একেটা মূলৰে আছিলোঁ একেটা মূলকৰে আছিলোঁ এতিয়া পলিটিকেল ডিমাৰ্কেশ্যন এটা হৈছে সেইখন বাংলাদেশ হৈছে কিন্তু আজি আইনতটো মই থাকিব লাগে কি মোৰ মতে থাকিব লাগে যে যিসকল খিলঞ্জীয়া মানুহ বাংলাদেশত যিসকল আছে গাৰ ৰাভা ৰাজবংশী তেওঁলোকৰ কাৰণেতো আচলতে ডেডলাইন থাকিব নালাগে অনাদি অনন্ত কাললৈ তেওঁলোকৰ কাৰণে খোলা থাকিব লাগে যেনেকুৱাকৈ ইজৰাইলত ইজৰাইলত যেনেকৈ নাছিল তেওঁক পৰামৰ্শ মই দিব লাগে একো নাই তেওঁ যিহেতু এটা ৰাষ্ট্ৰীয় এটা এজন হেৰি শিল্পী গতিকে এই চি আইখন যিহেতু সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে কৰা হৈছিল তেওঁ হয়তো ক'ব পাৰে যে নহয় অসমত এইটো বলবৎ হ'ব নালাগে একচেপ্ট আছাম বুলি এটা ছুপ্ৰিম কোৰ্ট কৰক যে চিয়ে মানে ইয়াতে পমলগেট কৰা হওক ইয়াতে লাগু কৰা হওক কিন্তু একচেপ্ট আছাম বুলি তেওঁ এটা ছুপ্ৰিম কোৰ্ট কৰিব পাৰে সেইটোহে বেছি ভাল হ'ব তেতিয়া সমস্যা সমাধান হ'ব গতিকে মানুহে ভোট দিয়াটো নিজৰ গণতান্ত্ৰিক অধিকাৰ যি বিবেকৰ অধিকাৰ গণতান্ত্ৰিক অধিকাৰটোক মানা কৰিব নাপায় নহয় জুবিন গাৰ্গে যিহেতু এগৰাকী শিল্পী আৰু সকলোৱে তেখেতক ভাল পায় তেখেতে আচলতে এইচব বক্তব্যৰ পৰা আঁতৰি থাকিব লাগে কাৰণ কিয় তেওঁ অকল অসমৰ শিল্পী নহয় তেওঁ ভাৰতৰ শিল্পী আৰু এই কা বা চিয়ে চিয়েখন অকল অসমৰ কাৰণে প্ৰস্তুত হোৱা নাই চিয়েটো প্ৰস্তুত হৈছে সমগ্ৰ ভাৰতবৰ্ষৰ যি পাঁচটা ধৰ্মৰ লোকসকলক যাতে আগন্তুক নিৰাপত্তা যাতে দিব পৰা যায় তাৰ কাৰণে প্ৰস্তুত কৰা হৈছে আজি ইজৰাইল যেনেকুৱাকৈ ইহুদীসকল যি ৰাষ্ট্ৰতে নাথাকে কিয় যেতিয়া তেওঁলোকে সংকটত পৰিব তেওঁলোকে নিজৰ দেশত গৈ পেলাই তেওঁলোকে উইডাউট ভিছা তেওঁলোকে তাত যাব পাৰে গতিকে আমাৰ যিসকল ভাৰতৰ মানুহ আছে আজি বাংলাদেশত যিসকল আছে আমাৰ কোচ ৰাজবংশী মূলৰ মানুহ আছে ৰাভাসকল আছে গাৰৌসকল আছে তেওঁলোকে খিলঞ্জীয়া নহয় নেকি তে বাংলাদেশৰ যদি সেই মোৰ ৰাভাসকল যদি গাৰৈসকল ৰাজবংশীসকলক যদি আনিবলগীয়া হয় তেতিয়া আমি বাধা দিব পাৰিম নেকি বা আমি খিলঞ্জীয়া হিচাপে কেনেকৈ বাধা দিব পাৰিম কাৰণ আপুনিও কোচ ময়ো কোচ আপুনিও ৰাভা ময়ো ৰাভা আপুনিও গাৰু ময়ো গাৰোঁ একেটা মূলৰে আছিলোঁ একেটা মূলকৰে আছিলোঁ এতিয়া পলিটিকেল ডিমাৰ্কেশ্যন এটা হৈছে সেইখন বাংলাদেশ হৈছে কিন্তু আজি আইনততো মই থাকিব লাগে কি মোৰ মতে থাকিব লাগে যে যিসকল খিলঞ্জীয়া মানুহ বাংলাদেশত যিসকল আছে গাৰ ৰাভা ৰাজবংশী তেওঁলোকৰ কাৰণেতো আচলতে ডেডলাইন থাকিব নালাগে অনাদি অনন্ত কাললৈ তেওঁলোকৰ কাৰণে খোলা থাকিব লাগে যেনেকুৱাকৈ ইজৰাইলত ইজৰাইলত যেনেকৈ নাচে তেওঁক পৰামৰ্শ মই দিব লাগে একো নাই তেওঁ যিহেতু এটা ৰাষ্ট্ৰীয় এটা এজন হেৰি শিল্পী গতিকে এই চি আইখন যিহেতু সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে কৰা হৈছে তেওঁ হয়তো ক'ব পাৰে যে নহয় অসমত যিটো বলবৎ হ'ব নালাগে একচেপ্ট আছাম বুলি এটা ছুপ্ৰিম কোৰ্ট কৰক যে চিয়ে মানে ইয়াতে প্ৰমুলকেট কৰা হওক ইয়াতে লাগু কৰা হওক কিন্তু একচেপ্ট আছাম বুলি এটা সুপ্ৰিম কোৰ্ট কৰিব পাৰে সেইটোহে বেছি ভাল হ'ব তেতিয়া সমস্যা সমাধান হ'ব গতিকে মানুহে ভোট দিয়াটো নিজৰ গণতান্ত্ৰিক অধিকাৰ যি বিবেকৰ অধিকাৰ গণতান্ত্ৰিক অধিকাৰটোক মানা কৰিব নাপায় নহয়